বৃহস্পতিবাৰৰ পৰা আৰম্ভ জল পৰিবহণ সেৱা গুৱাহাটীৰ চাৰিটা ঘাটৰ পৰা চলাচল ফেৰী গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত মুঠ চাৰিটা ঘাটৰ পৰা পুনৰ আৰম্ভ হ'ল ফেৰী সেৱা উল্লেখযোগ্য যে কৰোনাৰ আতংকৰ বাবে বন্ধ হৈ আছিল ফেৰীসমূহ পুনৰ বৃহস্পতিবাৰৰ পৰা সকাহফালে গুৱাহাটী উত্তৰ গুৱাহাটীৰ যাত্ৰীসকলে 50% যাত্ৰীৰে চলিব ফেৰীসমূহ সামাজিক দূৰত্ব বজাই ৰাখি ফেৰীসমূহ চলাবলৈ সিদ্ধান্ত লৈছে আভ্যন্তৰীণ জনপৰিবহণ বিভাগে আনহাতে প্ৰতিজন যাত্ৰীয়ে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক নিয়মাৱলী বান্ধি দিছে যাত্ৰীসকলে মুখত মাস্কটো বান্ধিব লাগিব তেওঁলোকে হেণ্ড কৰিব লাগিব আৰু শৃংখলাবদ্ধভাৱে এজন এজনকৈ শাৰী পাতি আহি আমাৰ কাউণ্টাৰৰ পৰা টিকেট সংগ্ৰহ কৰি তেওঁলোকক ফেৰীত উঠিবলৈ আমি আমাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা অনুৰোধ জনোৱা হৈছে 23 মাৰ্চৰ পৰা বন্ধ হৈ আছিল গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা পুৱা প্ৰায় 10 বজাত উত্তৰ গুৱাহাটীৰ পৰা গুৱাহাটী আহি পায় প্ৰথমখন ফেৰী পাৰঘাটসমূহত যাত্ৰীৰ থাৰ্মেল স্কেন কৰা হৈছে ব্যৱস্থা কৰা হৈছে চেনিটাইজাৰৰো কৰিব লাগিব আৰু আপোনাৰ হেণ্ড ৱাছ দিয়া আছে হেণ্ড ৱাছ হাত ধুব লাগিব তেওঁলোকে আগে পিছে আমাৰ এইটো ঘাটেদি মানে আপোনাৰ মটৰচাইকেল বা স্কুটাৰ চাইকেল সেইবোৰ অহা যোৱা কৰিছিলে যিহেতু আমাক চৰকাৰে কৈছে যে 50% কেপাচিটিতহে আমি ল'ব পাৰিম গতিকে আমি কৈছোঁ যে ৰাইজক আমি আহ্বান জনাইছোঁ তেওঁলোকে যাতে কিখিনি নানে মটৰচাইকেল আৰু স্কুটাৰ জাতীয় বস্তু যাতে নানে সেইটো কৰিলে আমাৰ ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন হ'ব ফেৰীত যাত্ৰীসকলক বাহন নানিবলৈ আহ্বান জনাই কৰ্তৃপক্ষই গুৱাহাটী উত্তৰ গুৱাহাটী গুৱাহাটী মধ্যম খণ্ড ৰজাদুৱাৰ গুৱাহাটী আৰু কুৰুৱা গুৱাহাটী ঘাটত চলিল ফেৰী সেৱা উত্তৰ গুৱাহাটীৰ পৰা নিতুপম মেধিৰ সহযোগত ভিডিঅ' জাৰ্ণেলিষ্ট হীৰকৰ সৈতে পল্লৱী বৰাৰ ৰিপৰ্ট প্ৰাগ নিউজ